ইফালে ৰাজ্যৰ দুখন পৌৰসভা গঠনক লৈ অনিশ্চয়তা পৌৰসভা নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থীয়ে লাভ কৰে সংখ্যা গৰিষ্ঠতা হাইলাকান্দিত 16টা ৱাৰ্ডৰ 10টা নিৰ্দলীয়ৰ দখলত ইফালে মৰিয়নীত দৰ্পশূন্য বিধায়ক ৰূপজ্যোতি কৰ্মী হাইলাকান্দিত নিৰ্দলীয় প্ৰাৰ্থীৰ জয় জয়কাৰ নিৰ্দলীয়ৰ দখলত ৰূপজ্যোতি দুৰ্গ এফালে অপ্ৰতিৰোধ বিজেপি আনফালে দুৰ্দমনীয় বিজেপিকো প্ৰত্যাহ্বান দুৰন্ত বিৰোধীয়েও নোৱাৰা বিজেপিক হেতা দিলে নিৰ্দলীয় ৰাজ্যৰ দুখনকৈ পৌৰসভাক লৈ এতিয়া অনিশ্চয়তা হাইলাকান্দিত বিজেপি প্ৰাৰ্থীক ধৰা হাই কৰি জয়ী হ'ল গৰিষ্ঠ সংখ্যক নিৰ্দলীয় প্ৰাৰ্থী মুঠ 16টা ৱাৰ্ডৰ 10টা ৱাৰ্ডেই নিৰ্দলীয় দখলত 6টা ৱাৰ্ডতহে জয়ী হ'বলৈ সক্ষম হয় শাসনাধিষ্ঠিত বিজেপি দল নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ একাংশ সদস্যই দলীয় প্ৰাৰ্থিত্ব লাভ নকৰাত নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই জয়লাভ কৰাৰ পিছতে বিজেপি শিবিৰ বিধ্বস্ত হৈ পৰে যাৰ ফলত পৌৰসভা দখলৰ সকলো বাট ৰুদ্ধ হৈ পৰে বিজেপি দলৰ গুট বাঁধিছিলে আমাৰ নিৰ্দল গুট বাঁধিছিলোঁ আৰু গুট বান্ধি ইলেকশ্যন খেলিছিলোঁ আৰু বিজেপিয়ে আমাৰ আমাক যেভাৱে প্ৰতাৰণা কৰিছে জনগণ তাৰ জবাব দিছে আমি নিৰ্দলৰ 12খন আসনত আমাৰ টাৰ্গেট আছিলে আমি 10খন আসনত আমি জিকিলোঁ মাত্ৰ 2টা ৱাৰ্ডতহে বিজেপিৰ প্ৰাৰ্থী জয়ী হৈ কোনোমতে সন্মান ৰক্ষা কৰে মৰিয়নী সমষ্টিক নিজৰ দুৰ্গ হিচাপে জাহিৰ কৰি অহা বিধায়ক ৰূপজ্যোতি কৰ্মীৰ অহংকাৰ এবাৰ পৌৰ নিৰ্বাচনে ধূলিচ্ছাদ কৰি দিলে খুব ভাল হৈছে প্ৰথমতে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ থ্ৰুৱেদি মই সকলো মৰিয়নীবাসী ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে মোৰ ৱাৰ্ডৰ 1নম্বৰ ৱাৰ্ডৰ জয়মনগৰৰ সকলো বাসিন্দাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ডাঙৰক মই ভৰিছোঁ ইয়াৰ পৰা প্ৰণাম জনাইছোঁ আৰু মৰিয়নীবাসী ৰাইজ যি নিৰ্দলীয় প্ৰাৰ্থী আমাক জিকাই আনিছে তাৰ কাৰণে মৰিয়নীবাসী সকলো ৰাইজক মই ইয়াৰ পৰা মই প্ৰণাম জনাইছোঁ ইহঁতৰ ভৰিছোঁ মই আৰু সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী আৰু মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ কাইলৈ ঘোষণা হ'ব 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল পঞ্জাব উত্তৰ প্ৰদেশ উত্তৰাখণ্ড মণিপুৰ আৰু গোৱাৰ নিৰ্বাচনৰ ফলাফল আৰু ইতিমধ্যেই এক্সিট পোলৰ মতে পাঁচখনৰ 4খন ৰাজ্যত বিজেপিৰ জয়ৰ সম্ভাৱনা পঞ্জাব দখলৰ দিশে আম আদমী পাৰ্টী ইফালে উত্তৰ প্ৰদেশত 403খন আসনৰ 262খন আসনতে বিজেপি জয়ী হোৱাৰ সম্ভাৱনা উত্তৰ প্ৰদেশত বিএছপি আৰু কংগ্ৰেছ প্ৰায় বিধ্বস্ত হ'ব ইফালে পঞ্জাবৰ 117খন আসনৰ অধিকাংশ আসনতেই জয়ী হ'ব আম আদমী পাৰ্টী ইফালে মণিপুৰতো বিজেপিৰ চৰকাৰ গঠনৰ পূৰ্ণ সম্ভাৱনা উত্তৰাখণ্ডত বিজেপি আৰু কংগ্ৰেছৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতা আনহাতে গোৱাত ওলোমা বিধানসভাৰ সম্ভাৱনা কাইলৈ ফলাফল স্পষ্ট হ'ব 5 বিধানসভা ৰাজ্যৰ ফলাফল ঘোষণা কৰা হ'ব আৰু তাৰ সমান্তৰালকৈ অসমৰ মাজুলী বিধানসভাৰ উপনিৰ্বাচনৰো ফলাফল কাইলৈ ঘোষণা কৰা হ'ব